Prideest Entertainment's presence. Itagote mae mame so ubrihai busi. Tozi imen din biahonai imen boyahol hetu hisab koranasil. কিনু কুয়ে হে মাই তেল পানী দি ঠান্ডা কৰি ৰাখু মই আৰু কিয়া মাথা গৰম কৰিম এখেতু ঘৰত নাই ইতে কি বেতা হলি কুনি পিফেট দিব মুহুত মামাই মুকেলি এটা আপি চাইছি হা কাটি বেলাম মোক না মামা না আপি তু কিনকে কাটিম ময়ো সুনিতা হে হুকুত দে মোক কলাক পে এক মাত শুন ময়ো বৈছাৰলু বাইকেটা 500 টকা দি যাও 500 আছে দে আছে দে এক হাজার টাকা 500 টাকা কেবাখানো দেখা পাইছো উফরি যাব হে সুনিতা তোমালোকর প্রেমর আগত সকলবিলাক উফরি যাব হে মই কৈ থলো কি উফরি নেগলি দিগদারও আছে মাই মেরে এত কই দিব বেশি কেরপা প্রেম দেখা পাইলি সুনিতার দার গাপত কাবার মুরা উফরি যাব কি টং রখি বহি আছে নুগুমই কিও হ্যাঁ এথান ঘুমোবা নরা নাইট ডিউটি তো মারি আহি ঘুমোবা লাগবো কি নাইট ডিউটি দিয়া দিনত যে ধর্মখুরাক থই আইছিল আর থবা লাগবো অগ্রিম ভাড়া দিছে ও কেছে রাতি খেন কিবা দরকারি কামত আছে কাম হে খলে থই আইবা লাগবো বেলেগে কই থাকক আমার নাইট ডিউটি নকলি হবো খুবে থাকক পাছত কামড়ালি মোহরে নিজাব পিছত পারি যাব আর কামড়াবা দে পাক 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 তাড়াতাড়ি কর তাড়াতাড়ি কর যাব লাগে যাব লাগে সহ্য নকৰো মই কথা দি কথা নাৰাখিলে মই মৰি যাব পাৰো ময়ো মানুহক কথা দি কথা ৰাখো আৰু মোৰ লগত কথা দি কথা ৰাখিলেহে মই ভাল পাওঁ মৰি যাম মই মই ঘৈণীয়েক হাতত শিক্ষক স্বামীৰ হত্যা ঘৈণীয়েক প্ৰেমলতা আছিল মিড ডে মিলৰ ৰান্ধনী পতিয়াক সেইখন স্কুলৰ হেডমাষ্টৰ এবছৰমান আগতে তেওঁলোকৰ মাজত হৈছিল প্ৰেম বিবাহ
পুরকিয়া প্রেমৰ খন্দেহতে এই হত্যা হৈছিল বুলি জানিব পৰা গৈছে পানী দে ও মাই গুড ও কি কাম কইলু ও দালিং মোক ক্ষমা কই দিব দে হব দে হব দে পিছে কি ভাবিনো মোৰ নেলুত ছাপা মাৰি ধৈছিল কছ কেৰেপা দা বুলি ভাবিলু কেৰেপা মিক্সিটো দিম বুলি মোক ঠগালে ধৰ্মকলিতা বুলা জনতাত বিক্ৰী কৰিলে হয় নেকি নহয় সপোনহে দেখিলু এইটো সপোনহে দেখিবলৈ পালি অঁ তাৰপিছত আমি স্কুলৰ পাওলা আহি আছো হঠাৎ স্কুলৰ কাষৰ ৰাস্তাটো কেঁকুৰিটো পালো সিফালৰ পৰা দাঁত চেলাই চেলাই কেঁপাদা আহি আছে কেঁপাদাই দাঁত নিকটাই ক'লে প্ৰেমলতা বেছি দাম পালো ধৰ্মকলিতা তাতে মিক্সিটো বিক্ৰী কৰি দিলো কি যে খং উঠি গ'ল কেঁপাৰ ডিঙিটো বুলি মোক নেলুচিবি মাৰিবলৈ ধৰিছিলি সি আকৌ কোৱা নাছিলে কৈছিল এই দি এই দি গুলিয়াই দিম হ'ব দে এতিয়া গুলিয়াই দিব নালাগে পানী কিয় অকণমান আনি দে হৈকেইটা নমাও অ জান্তু জান্তু হা হা অ মালতী নাই দেখো নে বিছনা আইনে নাকি ৰপেনটো হালে লওঁ ৰ জেগাত গামোচা গান নাই দেখো নাই বিছনাত তিৰিটো নাই মোক গেলি ভাত সাজি থোৱা নাই জেগাত গামোচা খান নাই ভাই এইগিলা ঘৰখনত কি হৈ আছে মাথা চাথা নষ্ট হৈ যাব দেখো নাই এই মালতী মালতী কি আ দাদা ৰাজা হৈ আছ নহয় কি হৈছে জানা না ভণ্টি নাজনো কিবা হল কচোন কি হৈছি কলি জানিম দা ক মানুহ লগা মস্ত সদায় দিনত ধৰ্মসূত্ৰে খোৱালাক এতিয়া ৰাতি কৰ্মসূত্ৰে দিনত ধৰ্মসূত্ৰে ৰাতি কৰ্মসূত্ৰে খোৱালাক তুমি হলা পানী কেউচা বটলতকে আনি দুধ নালে দি তোমাক মদ খুৱাই দিছি মাজৰাতি ধলং পলংকে এই ঘৰ সোমাইছ অ মইতো কিবা এই ঘৰ আহি পালোৱে কেৰপাই পেহীৰ বাৰেণ্ডাতে বেহুচ অ ধৰ্মসূত্ৰে হাফিজৰ ঘৰত গেলি কোমৰা বাগৰা দি যায় আছে অ হাফিজে ৰিক্সা দি চলা গান পাওঁ ইতা অ চিটত বহিবাই দিলাক ৰিক্সাৰ পাউডাৰ দিয়ে বহি গেল একলা কিবা গৰ্বৰ কথা বুলি ভাবিছ নাকি এৰা মানুহ যে আৰু ধৰিলা নহয়ে কথা নকবা দাদা বৌ আবেলিৰ কাৰণে চান্স লৈছ নাকি বৌৰ মূৰত ধৰি কি ৰাখৰ পাছত আৰু মদ নাখৈছ তাকে ভাবিয়ে মই আচৰিত হওঁ নাপে মইনো কি ক'ম নিজৰ বইনেৰে হলি ক'লো হৈ সৰু ভাই হলি মাৰিলো হৈ এতিয়া আকৌ ক'বাও নোৱাৰো কৰিবও নোৱাৰো বেছিকে ক'লি তইনো ক'বাৰ কোনি বুলি উঠেও দিব পাৰ কৰ কি বকাহে তোক মই নিজৰ বইনী বুলি ভাবো কেনকে বিশ্বাস কৰো বৰ মূৰত ধৰি কিৰাখৰ পাছতো আৰু মদ নাখৈছ তনাৰ অন্তৰত এটা মুখত এটা কথা তনাক ধৰাই টান আৰু 100 টকা এটা দিয়ক ৰ আৰু 1000 দিলোঁ দেখোন আৰু 100 প্লিজ ছাৰ ভদ্ৰিছো তহঁত বৰ চালু বস্তু দেই ৰ এই প্ৰেমলতা দুইটা 1500টো দি মইতো লৈয়ে আছো ডালিং আছে কাৰণেহে দিব পৰা নাই দিয়ে ৰাতি যি ক'ব লাগে শুনি তাই কৈছি মোক মই মনে মনে আছো নিচা হতেতো গৰগৰে উঠি মোক মালতীক তই পাৰিলি মাৰিবিয়ে শুনি তাকো হাক দিছিলো মই তাই মৰণ নহয় তি মোৰ কথা নুশুনিলা হ'ব দে ভাই সিগলা বন্ধ কৰি দিয়া কালিৰ কথা কালিতে গেছি কিয় যাব কালিতে সদায় সদায় নাটক পাইছা এখান বাপ্পা ঐ চিধা হবা নাজানিলাকে লাজান নাপ এখানে যদি মতলব আছিল তোৰ আবেৰিটো জীৱনটো কিয় গলত মাদলি কৰি অলমে লৈছা মামৈৰা বাপমৈৰা আপি দুখ নালগে না তোর সদায় সদায় তাইর মূরত ধরে যে কিরা খাই কিরা ভাঙি দিয়া হঠাৎ যদি টান বেমার হই তাই মারা যায় কোর কি বকা এমাই জি কইছু হসা কইছু একদিন দেখবি সকুল লই বাটনাত খা হবো আই মি গুমা কিবা কবি শুনছুন আ পিছর শুনিম দে নহলে তোক তো খুইদেবে বহুত কিবা কিবি খোয়ালে
মই বাহি মুখখন ধোৱাই নাই চাহটা খোৱাই নাই পিছত শুনিম দে ইমান আৰ্জেণ্ট দেখিব নালাগে দেই ইতেন এখন মায়ে গালি পাৰতে হাই এই চাই দেখিব সময় হৈছিল এতিয়া মই কথা এটা ক'ব খুজিছো তোক তোৰ সময় নহ'ল শুনো বুলি শুনা নাই হঠাৎ ভিতৰৰ পৰা ওলাই শুনি ৰৈ গ'লো আৰু দামী কথা কৈছে দেই কিন্তু খুৰীদে সেইকাৰণে খুৰীদেৰ বাক্যকেইটা শুনিবলৈ বাধ্য হ'লো চব তোৰ ভাবি উৰেৰে কাৰণে হৈছিল অহতে মালতীৰ গালি মুখে মৰম কৰিব যায় কালি তাৰ মান সন্মান শেষ কৰিম বুলি এটা ৰক্ষণ কৰিছিলো বেলেগৰ মান সন্মান লাঘৱ কৰিবলৈ গৈ নিজৰ মান সন্মান কোনো হেৰুৱাবি চাবি মিক্সিটো ধৰ্মকলিতাক বিক্ৰী কৰিলি বেচা নাই হেচাৰ আপোনালোকৰ লগত বন্দোবস্ত কৰিলো কিয় বেলেগত বেচিল ৰচোন কথা পাতি আছো নহয় মিক্সিটো ধৰ্মকলিতাক বিক্ৰী কৰিলি প্ৰেমলতাই তোক ৰাস্তাত পালে ধৰিলে তেতো চেপি মোক প্ৰেমলতাই অ খেপাদা মোক ক্ষমা কৰি দিব মই আপোনাৰ তেতু ধৰিব নালাগিছিল ভুল হৈ গ'ল ভনী বুলি ভাবি মোক ক্ষমা কৰি দিব দে পাগলা হৈছা নাকি তই মোক কেইনা গলত চেপা মাৰি ধৰিলি ৰ যোৱা ৰাতি আও মই গমে পানী দেখিছা তই কেনেকৈ গম পাবি যোৱা ৰাতি বেছি হ'ল বেহুজ হৈ বেহি চত্ৰতে পৰি থাকিলোঁ আৰু তেতিয়া গলত কিবা মাৰি ধৰিলি মাৰি নাফেললি কিয়া সংসাৰৰ জটপটগিলা শেষ হ'লা হৈ নহয় মই সপোনতহে তেতু চেপি ধৰিছিলো ভুলতে ডালিঙকে ধৰা গ'ল ওক দে তই সপোন দেখাৰ কাৰণে সত্য এটা উদঘাটন হ'ল কি সত্য মদ নেখাওঁ এৰিছো এইদৰে গুণগান গাই থকা কেৰেপাই যোৱাকালি যে বেহু চুই গ'ল সেই সত্যটো ওলাই পৰিল ভোলা কিন্তু ভাল হৈছে দেই এই ভোলাৰো কালি মস্ত নিচা ধৰ্মকুটি আউ আৰু এক মিনিট এই ভোলাক মিক্সিটো আনিবলৈ দে তাৰপিছত কাহিনী শুনিম ইমান বেছি লেভেল নিদিব দক কিবা খং উঠব খং উঠিলে কি কৰিবা কেৰপা ভিন্দক কৈ দিম আৰু কেৰপা ভিন্দই গুইলে দিব জানো জানো এই কতলা কুচি গাঁৱত সকলোৱে মোক শত্ৰু জ্ঞান কৰে তুমিনো বন্ধু জ্ঞান কৰিবানে হ'ব দিয়া গুটিকৈ কেৰপা ডাঙৰীয়াক লগাই দিয়া কেৰপা ডাঙৰীয়া মোক গুলিয়াই নামাৰিলেও ঘাপ মাৰি যে মাৰিব খাটাং ইয়ে মই তামচা কৰিহে ক'লো আপুনি কথা চিৰিয়াছলি ল'লাক নেকি কোনটো চিৰিয়াছ কোনটো ধেমালি ধৰিবই নোৱাৰা হ'লো নহয় মানুহবোৰে ধেমালি কথাকে চিৰিয়াছ কৰি লয় আৰু মোক মাৰধৰ কৰে কোনিয়ে কোনি মাৰে আপোনাক এদিন ভোলা ডাঙৰীয়াও মাৰিছে আৰু এদিন চকত সেই যদুনে যাদু মস্ত শকতকৈ যে সেইডাল সেইডালেও চৰি আছে দাদাৰ কথা বাদ দক কোন যাদু মোক দেখি দিবচোন মোৰ নাম যদি জয়া হ'ব বেছি উত্তেজিত হৈ দেখুৱাব নালাগে এবাৰ কান্তলীয়া চৰত সৰিয়হ ফুল দেখি থৈছোঁ এবাৰ তুমি কিবা ক'লে মই একেবাৰে সৰিয়হ ঘানিয়েই দেখিম আগে যি হৈ গ'ল গেল ইটাৰ পৰা কোনোবাই কিবা ক'লি মোক ক'ব দেখা যাব কাৰ কিমান দম হৈ ৰ'ব আহা সোমবাৰৰ পৰা আজি স্কুলক যাব লাগিব জানে না জানো জানো যাম যাব লাগিব যাব প্ৰিন্সিপাল চাৰক পাইছিলোঁ যাবা কৈছে আৰু শুনক কালি পৰহিদিনাৰ ভিতৰত একবাৰ আপোনাক আমাৰ ঘৰক লৈ যাম মাই গতাই মহতে মৰে শুনছি ছাৰ চাওঁ শুনছি বেলেগ বস্তু কিন্তু ছাৰে মাত্ৰ আমাক আঢ়াই হাজাৰ টকা দিলাক আমাৰ কিন্তু লছ হৈছে ছাৰ অ' ডালিং বস্তু কিন্তু একদম বহিয়া ভেদাইলতা পাত কেইটামান দিছিলো একেবাৰে চন্দনৰ লেখিয়া হৈ গ'ল কৈছিল না মই বস্তু একদম জবৰদস্ত বস্তু হ'ল অ' প্ৰমলতা তই ভাল বুলি কোৱাৰ লগে লগে ইহঁত দুইটা বেলুন ফুলা দি ফুলিবলৈ লাগিল ধপকে ফুটিবহে এতিয়া ভাল বস্তু কাৰণে ভাল বস্তু বুলি কৈছোঁ অ' ছাৰ এটা কথা ৰাখকচোন আমাৰ কি কথা অ' আৰু এশ টকা এটা দিয়কহে ৰ আৰু হেজাৰ দিলোৱে দেখোন আৰু এশ প্লিজ ছাৰ ভোট দিছোঁ তহঁত বৰ চালু বস্তু দেই ৰহ এই প্ৰেমলতা দি তা ডেৰ হাজাৰটো দি মইতো লৈয়ে আছো ডালিং আছে কাৰণেহে দিব পৰা নাই কেতিয়া কি অ' প্ৰেমলতা তই ইহঁতক কিবা দিলি নেকি এ ভাগাটোক বইনাকে ভাল পাই পেলাই টাকা বিস্তাৰিছি চাহাবা সেইটো আপুনি কিয় মন কৰে অহ দেও আপোনাৰ একশটো দিয়কচোন দেও তহঁত সঁচাকৈ শিয়ালো হে হ'লা
নয় আর তোলক বা যা হ দক স্যার যাগে যা হ দে দে প্রমতা আউ দে বাদ কই মালকুনি আনছি মিজা কথা নকপি দে লাউ তলর হামতি ভাই দেশলে মেডিলি জুইতা মাল দিবি বলি ফোন করি গুনি কই দিছি তো 100 বিঘা মাটির মালি ম কামলা তো মক পঠে যা ম গিসু তো ফোন করি নিদলি হামতি ভাই না বিউ জমাল দে এ হামতি ভাই গুনি নু মত বেসা দি দিতু ও কের পার আপন ভাগ দে কান্না হবাক লগি বৌ রাতে মই একো গম নাপং ৰাতিপুৱা উঠিয়ে বারান্দা খানত দেখছো চেয়াৰ খানতে কেৰ পাই ঘুমি আছে ফইলা জাক নিদি বাবা লাগছিল হা ৰাতিৰ পৰা ঘুমি থাকা বুলি মই নাজনো আৰু মদৰ নিচাত যে ঘুমি আছে তাকো নাজনো মাতি দিয়াৰ লগে লগে উঠলাক পেহী বুলি কৈ ভৰ ভৰকে ৰুমক সুমি আহি মোৰ বিছনা খানতে ঘুমি ফেলে সত্ৰবা ধৰলাক তাৰ পিছত নটা মেনো ধেই উঠছি ৰাতিপুৱা একৰ পৰা আহা বুলি সোধাত মিছাকো নাই দে ৰাতিয়ে মদৰ নিচাত আহি চেয়াৰখানত ঘুমি থাকা বুলি কলা তই তিতে গালি পাইছা নাপেলো দে গালি সারা ৰাতি বাছাক গতে মুহে খাইছি হাত ভৰি গেলা গতে বল্লা বুলি দিছি খুজে খুজে কৈ আছে গতে দেখি কিবা মায়া লাগি গেলে এই মায়া কৰি কৰি তো আমি হেনঠক নষ্ট কৰিছো মই আৰু ইতা অলপ মায়া কমে দিছো দে ইতা মই গালি পাৰো আজি পুৱা দিছো ঠিকছে ইতা কি ভাবছো জানা না একগিলা মদ তদ গেলা খাই গেলি পাখলা পাখরিকে গুবাম দে কনকি একগিলাস পানি খুব খং দে বৌ ব মোর কথা শুনার লগে লগে কথা পেয়া লাগি গেল ইতা লাগবে পানির পেয়া আর নামান হাস লাগার লগে লগে লাগবে মদর পেয়া জীবন তো এঙ্কে কথা বলি ভাবছি নাকি আগে এক গিলাস পানি দিয়া হ্যাঁ তারপর জি গালি পারা পানি থাকবা ইতা কথা হ্যাঁ হ্যাঁ রইলা কে ভাই শুনি দেই খুয়েছি না খা খা পেট ভরে খা ও মুখ গোটা খালি রাতিতে পারে মিনি খুয়েছি হেসি হেসি খুয়েছি ভাই ওই রাতে পেহির বারান্দার পরি থাকা কথা তু শুনতে কেন গম পালাক আকলাই শুনি দেয় নয় মাই মালতি জয়া মি গুরমা বুধে অকলে জানে বাদার তই কইসা তই নকলি কাকে গম পাবো মই কনাই তই নকলি কব কুনি মদন নিচাতে কইছো যদি নাজনু কালি আজি হলি কনাই ভাই এটা দাদা তুমি নামান ভিতরক যাসুন বন্দুক নামান দোষ দেও যাও নেদা গিয়া দি সিটো নিজে বয়া হৈছিয়ে মোকো বয়া উল্লা ও বুড়া কালত ধর্মগুত্তেও বয়া উল্লা বান্দা তই মাল কুনি আনছি মিছা কথা নকপি দে লাউ তলর হামতি ভাই দেশলে মেট দিলি জুইতা মাল দিবি বুলি ফোন করি গুনি কই দিছি তই 100 বিঘা মাটির মালি ম কামলা তই মোক পঠে যা ম গেছু তই ফোন করি নিদলি হামতি ভাই না বিউ জমাল দে এ হামতি ভাই কুনি নু মত বেসা দি দিতু ও কের পার আপন ভাগ দে আপনালোক দুই বন্ধুরে ভাল দক হেগলা নিশা নাই কি নাই এই মদ খাও কু স্বভাব গেলা কি কোয়া তুমি আমি মদ না খাও আমি দুই বন্ধু হয়ে যেতিয়া মদ খাও এ রাম হোলার হসাই খাই নাকি এ রাম ফুল বটল দুইরে কম হে হয়